শিৱসাগৰ তথা অসমবাসীৰ বাবে এটা ভাল লগা খবৰ সেয়া হৈছে মেক্স ইণ্ডো ফুকন নামৰ এজন যুৱকে আয়াৰলেণ্ডৰ ৰাষ্ট্ৰীয় সাঁতোৰ দলটোৰ পাৰদৰ্শিতাৰ মূল্যাংকন মূল্যাংকন কৰিবলৈ দায়িত্ব লাভ কৰিছে আৰু বাইছ মে'ৰ পৰা ছাব্বিছ মে'লৈ অনুষ্ঠিত হৈ থকা অনুষ্ঠিত হৈ থকা আইৰিছ অ'পেন চেম্পিয়নশ্বিপ আৰু অলিম্পিকলৈকে সেই আয়াৰলেণ্ডৰ ৰাষ্ট্ৰীয় সাঁতোৰ দলটোৰ তেওঁ পাৰদৰ্শিতাৰ মূল্যাংক হিচাপে তেওঁ দায়িত্বভাৰ পালন কৰিব আৰু অসমবাসীৰ বাবে স্বাভাৱিকতে এয়া এক গৌৰৱৰ বিষয় আৰু সেই ইন্দু মেক্স ফুকনৰ ডিম'ৰ যিখন বাসগৃহ সেই বাসগৃহত মই আছোঁ বৰ্তমান আৰু মোৰ কাষত আছে তেওঁৰ পিতৃ পিতৃ মুকুন্দ ফুকন আৰু ইন্দিৰা বুঢ়াগোহাঁই ফুকন দুয়োগৰাকী শিক্ষক শিক্ষয়িত্ৰী হিচাপে বৰ্তমান কৰ্মৰত হৈ আছে পোনপ্ৰথমে অভিনন্দন জনাইছোঁ কেনে লাগিছে আপোনাৰ সন্তানে আচলতে বিশ্ব পৰ্যায়তে আচলতে উজ্বলি উঠিছে বিশ্ব দৰবাৰত যে এখোজ দিব পাৰিছে সেই হিচাপে মই গৌৰৱান্বিত হয় বৰ্তমান তেখেতে ক'ত কৰ্মৰত কি ধৰণে এতিয়া তেওঁ উত্তৰ আয়াৰলেণ্ডৰ আলষ্ট্ৰাৰ ইউনিভাৰ্চিটিত বায়মেকানিক্সত পি এইচ ডি কৰি আছে আৰু আজি এই আয়াৰলেণ্ডৰ কৰিবৰ কাৰণে তেওঁ আয়াৰলেণ্ডত আছে ডাবলিনত অনুষ্ঠিত হৈ আছে তেখেত তেওঁ সৰু সৰুতে ডিমৌ ছুইমিং পুলত আৰম্ভ কৰিছিল লগতে দুহেজাৰ পাঁচ চনত আৰম্ভ কৰিছিল ইয়াত আৰু দুহেজাৰ সাঁতোৰ আৰু দুহেজাৰ ছয় চনত জয়সাগৰ ছুইমিং পুল ৰং ৰংপুৰ ছুইমিং পুল ছুইমিং ক্লাব তাত জইন কৰিছিল তাৰ পৰা চৈধ্য চনলৈকে তাতে আছিল আৰু চৈধ্য চনৰ আগষ্ট মাহত ইয়াৰ পৰা তেওঁ পঢ়িবলৈ যোৰহাটলৈ যাবলগীয়া হোৱাৰ কাৰণে যোৰহাটত যোৰহাটৰ ছুইমিং পুলত প্ৰশিক্ষণ লৈছিল তাত ষোল্ল চনলৈকে আছিল ষোল্ল চনৰ পিছত আকৌ তেওঁ ষোল্ল চনত গোৱালিয়ৰ লক্ষ্মীবাই নেশ্যনেল ইনষ্টিটিউটলৈ গুচি গ'ল বি পি এড পঢ়িবৰ কাৰণে তাৰপিছত তাত বিছ চনৰ লকডাউনতে গুচি আহিল পৰীক্ষা কিন্তু লকডাউনতে হৈছে লকডাউনত তেওঁ যোৰহাটৰ পৰাই বিয়া পৰীক্ষা দিছে তাৰপিছত তেওঁ দুহেজাৰ বাইছ বাইছ চনৰ ছেপ্টেম্বৰ মাহৰ দুই তাৰিখে লণ্ডন লিটছ বেকেট ইউনিভাৰ্চিটিত এম এছ চি ইন স্পৰ্টছ বায়'মেকানিক্স পঢ়িবৰ কাৰণে গুচি গ'ল তাত এবছৰীয়া আছিল কৰ্চটো তাত এবছৰত তেওঁ প্ৰথম শ্ৰেণীত উত্তীৰ্ণ হ'ল তাৰপিছতে হাৰ্টফুৰ্ড ছায়াৰ ইউনিভাৰ্চিটিত তেওঁ কি কয় আঠ মাহ চাকৰি কৰিল আঠ মাহ চাকৰি কৰাৰ উপৰিও লিষ্ট বেকেট ইউনিভাৰ্চিটিটো তেওঁ ৰিজাল্ট দিয়াৰ আগত তিনিমাহ কৰি গৈছিল তাৰপিছত আয়াৰলেণ্ডত পি পি এইচ ডি কৰিবলৈ গৈছে একৈছজন প্ৰাৰ্থী আছিল তাৰ ভিতৰত তেওঁ তেওঁ নিৰ্বাচিত হৈছে আৰু আজি আজি এতিয়া বৰ্তমান তেওঁ আয়াৰলেণ্ডত এই প্ৰক্ৰিয়া আৰম্ভ হৈছে সেই প্ৰক্ৰিয়াত জড়িত হৈ আছে আপোনাৰ পিতৃ আছে আপোনাৰ সন্তানে আয়াৰলেণ্ডৰ ৰাষ্ট্ৰীয় সাঁতোৰবিদসকলৰ পাৰদৰ্শিতা মূল্যায়ন কৰিব কেনে অনুভৱ হৈছে এই খবৰ লাভ খুব ভাল লাগিছে আজি গৌৰৱ অনুভৱ কৰিছোঁ আৰু ৰাইজৰ আশীৰ্বাদ বিচাৰিছো মৰম চেনেহ বিচাৰিছোঁ যাতে আৰু ভৱিষ্যত আৰু দেশৰ কাৰণে নাম কৰিব পাৰে হয় এখন সৰু ঠাইৰ পৰা হয় গাঁৱলীয়া পৰিৱেশৰ পৰা গৈছে যথেষ্ট কষ্ট কৰিছে তাৰ সাৰ্থকতা হৈছে বুলি ভাবিছো ৰাইজৰ আশীৰ্বাদত হৈছে বুলি ভাবিছো আৰু পি এইচ ডি টো কম্প্লিট হৈ যোৱাৰ পাছত আৰু আমি আশা কৰিম পি এইচ ডি টো আমি টাৰ্গেট কৰি থৈছিলো যে স্পৰ্টছ লাইনত যদি যোৱা পি এইচ ডি টো একদম টাৰ্গেট কৰিব লাগে বুলি কৈছিল পি এইচ ডি টো টাৰ্গেট হৈ যৌৰান্বিত হ'ম আৰু আমাৰ যদি স্থানীয় পৰা এনেকুৱা ধৰণৰ অলিম্পিক প্লেয়াৰ আৰু সৰু সেইদিনা আহোঁতে সি ফেচবুকতো দিছে যে আমাৰ ৰাইচাই ষ্টেডিয়ামৰ পৰাই আমি আমাৰ এই অলিম্পিক প্লেয়াৰ উলিয়াব পৰা যাব এনেকৈ বুলি কৈছে যদি চৰকাৰে কিছুমান মানে সা সুবিধা যোগান ধৰে তেওঁ এতিয়া সেই সপোন দেখিছে আপুনি সৰুতে তেনে তেওঁ সৰু হৈ থাকোঁতে তেনে সপোনেই দেখিছিলে নিশ্চয় মই যেতিয়া মই মই এজন এথলেটিক্স প্লেয়াৰ আছিলে আগতে মাৰাথান দৌৰ হৈছিলে মাৰাথান মাৰিছিলোঁ তেওঁ আঢ়ৈ বছৰৰ পৰাই মই তাক ফিল্ডত লৈ গৈছিলোঁ ভলী খেলত কিনাৰত বহি কৰ্টত বহি থাকে তাৰপাছত প্ৰায় তিনি চাৰি বছৰমানৰ পৰা আমি ষ্টেডিয়াম মই দৌৰ মাৰিবলৈ যাওঁ তেতিয়া মই ষ্টেডিয়ামত তাক দৌৰাইছিলোঁ সি সৰুৰ পৰাই প্ৰায় ছিক্স ছেভেন মানতে পঁচিছ পাককৈ দৌ মাৰিব পাৰিছিলে যেতিয়া মোৰ মনত পৰে আমাৰ অনন্ত শইকীয়া বুলি কয় শিৱসাগৰত অঁ স্পৰ্টছত অনন্ত শইকীয়া বুলি কয় তেওঁ দৌৰ মৰা দেখি কৈছিলে যে ইমান যদি দৌৰ মাৰি ভৱিষ্যতে দৌৰ মাৰিবলৈ নাপালে বা তেতিয়া বৰ খঙাল হৈ যাব গতিকে দৌৰটো অলপ কমাই দিয়ক বুলি ক'লে তাৰপাছতে আমাৰ ইয়াত চাই থাকোঁতে চাই থাকোঁতে তাৰপাছতে আমাৰ দুহেজাৰ পাঁচ চনত ৰাইচাই ষ্টেডিয়ামত ছুইমিং পুল ষ্টাৰ্ট কৰিলে চন্দ্ৰ চন্দন ফুকনতৰ উদ্যোগত গতিকে তাতে আমি জাষ্ট সাঁতুৰি জীৱনটো ৰক্ষা কৰিবলৈ শিকিব বুলি আমি তাত হেৰি কৰিলোঁ তাৰপাছত এদিনাখন যেতিয়া তেতিয়া তাৰ বয়স কিমান তিনি চাৰি বছৰমান হৈছে চাৰি বছৰ চাৰি বছৰ চাৰি চাৰি বছৰতে সি গোটেই ছুইমিং পুলটো পঞ্চাছ মিটাৰ ছুইমিং পুলটো যেতিয়া পানী ফুল কৰি দিয়ে তেতিয়া অকল একমাত্ৰ সিয়েই পাৰ হ'ব পাৰিছিলে শিৱলৈ আৰু এতিয়া বিশ্ব দৰবাৰলৈ গুচি গৈ গৈছে গৈছে হয় সঁচাকৈ এটা অতি ভাল লগা খবৰ চাৰি বছৰ বয়সত এই মেক্স ইণ্ডো ফুকনক সাঁতোৰ শিকিবলৈ শিকাইছিলে পিতৃ মাতৃয়ে জীৱন ৰক্ষাৰ বাবে যাতে পানীত পৰিলেও তেওঁ জীৱন ৰক্ষা হৈ নিজেই বাচি যাব পাৰে তাৰ তেওঁ তাৰ বাবে তেওঁ সাঁতোৰ শিকাইছিলে কিন্তু সেই সপোনে লা লাহে লাহে তেওঁলোকৰ মনলৈ অধিক পোখা মেলে আৰু তেওঁক যাতে উজ্বলি উঠে ভৱিষ্যতলৈ তাৰ বাবে প্ৰশিক্ষণ আৰম্ভ কৰে আৰু সেই প্ৰশিক্ষণৰ ফলত বৰ্তমান তেওঁলোকৰ সপোন সাৰ্থক হোৱাৰ দিশে আগবাঢ়িছে কাৰণ আয়াৰলেণ্ডৰ ৰাষ্ট্ৰীয় মূল যি সাঁতোৰ দল আছে সেই সাঁতোৰ দলৰ পাৰদৰ্শিতাৰ মূল্যাং মূল্যাংকন কৰিব এই ইন্দুমেক্স ফুকনে ডিম'ৰ সন্তান যাৰ বাবে বৰ্তমান পিতৃ মাতৃ আনন্দিত হৈ পৰাৰ লগতে ডিমৌবাসীয়েও গৌৰৱ অনুভৱ কৰিছে কাৰণ এই অঞ্চলৰ পৰাই বিশ্বৰ এটি অন্যতম সাঁতোৰদলক প্ৰশিক্ষক হিচাপে তেওঁৰ প্ৰশিক্ষণত থাকিব মূল্যাংকন কৰিব পাৰদৰ্শিতাৰ ইয়াৰ নিসন্দেহে উঠি অহা নতুন প্ৰজন্ম প্ৰজন্মৰ বাবেও নিঃ নিসন্দেহে প্ৰেৰণাদায় হৈ পৰিছে অমল উৎস প্ৰেৰণাৰ অমল উৎস হিচাপে চিহ্নিত হৈছে ইণ্ডো মেক্স ここは。